কোনখন ঠাইক অসমৰ মানচেষ্টাৰ বুলি কোৱা হয়? শুৱালকুছি। কোনখন ঠাইক ভাৰতৰ মানচেষ্টাৰ বুলি কোৱা হয়? উত্তৰ আহমেদাবাদ। ভাৰতৰ কোনখন ৰাজ্যই সৰ্বাধিক পৰিমাণে ইলাচি উৎপাদন কৰে? উত্তৰ কৰ্ণাটক। আহোমসকল প্ৰথমে অসমলৈ কিমান চনত আহিছিল? উত্তৰ 1228 খ্ৰীষ্টাব্দত। আহোমৰ প্ৰথম ৰজাজনৰ নাম কি আছিল? চুকাফা। অসমত কিমানটা বিমানবন্দৰ আছে? উত্তৰ 6টা। কেতিয়াবা অপশ্যনত 6 বুলি নাথাকে, যদি 8 বুলি থাকে তেনেহ'লে 8টাও শুদ্ধ, কাৰণ আমাৰ 6টাৰে 5টা আভ্যন্তৰীণ বিমানবন্দৰ, 1টা আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ আছে, আৰু লগতে আমি জানি থ'ব লাগিব 2টা সামৰিক বাহিনীৰ আছুতীয়া বিমানবন্দৰো আছে। সাধাৰণতে আমাৰ বিমানবন্দৰ কেইটা বুলি ক'লে 6টা, আৰু কেতিয়াবা যদি 8টা আহে, এইটো মই জানি থ'বৰ বাবে আপোনালোকক ক'লোঁ। গুৱাহাটী বিশ্ববিদ্যালয় কিমান চনত স্থাপন হৈছিল? 1948 চনত। কোনটো মাহ অসমীয়া দিনপঞ্জীৰ প্ৰথম মাহ? উত্তৰ বহাগ মাহ। অসমৰ প্ৰধান খেতি কি? উত্তৰ চাহ। সত্ৰীয়া নৃত্যই কিমান চনত শাস্ত্ৰীয় নৃত্য হিচাপে স্বীকৃতি লাভ কৰিছিল? উত্তৰ 2000 চনত।